নমস্কাৰ কৃষক বন্ধু বান্ধৱীসকল, বিশ্বনাথ কৃষি সখী চেনেলৰ আৰু এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ড্ৰেগন ফলৰ ফ্ৰুটিং ছিজন শেষ হোৱাৰ লগে লগে ইয়াৰ চাৰিওফালে এবাৰ ভালকৈ চাফা কৰি গোবৰ দিব লাগিব। তাৰ পিছতে ইয়াৰ গুৰিৰ পৰা অসংখ্য ডালবিলাক ওলাই সেই ডালবিলাকক কাটি দিব লাগিব। অৰ্থাৎ ৰিঙৰ ওপৰৰ পৰা ওলোৱা ডালবিলাক ৰাখিব লাগে আৰু ৰিঙৰ তলত যিখিনি ডাল ওলায় সেইখিনি ডাল কাটি দিব লাগিব। এনেকুৱা ধৰণে ওলোৱা ডালখিনি গোটেইখিনি কাটি দিব লাগিব। নৱেম্বৰ মাহলৈকে ড্ৰেগনৰ ফ্ৰুটিং ছিজন থাকে। সেই ফ্ৰুটিং ছিজন শেষ হোৱাৰ লগে লগে ওলোৱা এইবিলাক ডালক তলৰ পৰা ওলোৱা ডালক গোটেইখিনি কাটি দিব লাগিব। তেতিয়াহে ওপৰৰ গ্ৰোথ ভাল হ'ব। আৰু ওপৰৰ পৰাও যদি অতিৰিক্ত ডাল বেছি ডাল ওলায় সেইবিলাকো অলপ চলপ কাটি দিব লাগিব। এটা ডালৰ পৰা এটা বা দুটাতকৈ বেছি ডাল ৰাখিব নালাগে। তেনেকুৱা কৰিলে গছৰ চাইজো ভাল হয় আৰু ফ্ৰুটিঙো ভালকৈ ধৰে। অতিৰিক্ত ডাল পাত ৰাখি দিলে ড্ৰেগনৰ ফ্ৰুটিঙৰ সময়ত ফলবোৰ অতি সৰু হয় আৰু ড্ৰেগন ফলৰ ছিজন শেষ হোৱাৰ লগে লগে এনেকুৱা ধৰণে গছৰ চাৰিওফালে চাফা কৰি গোবৰ দি পেলাই গোবৰৰ ওপৰত ৱাষ্টিং বা নষ্ট হোৱা ধান খেৰেৰে ঢাকি দিব লাগিব। তেতিয়াহ'লে ড্ৰেগন ফলৰ গছক প্ৰচণ্ড শীতৰ পৰা ৰক্ষা পাব আৰু শীতকালতো গছে সিমান কষ্ট নোপোৱাকৈ থাকে। বেছি শীত পৰিলে বা বেছি ঠাণ্ডা হ'লে ড্ৰেগন ফলৰ গছক ফাংগাছ ধৰে। ফাংগাছ বেমাৰে ধৰিলে আকৌ ড্ৰেগন ফলৰ গছক বচোৱা যথেষ্ট কঠিন হৈ পৰে। সেইকাৰণে শীতকালত তেনেকুৱা ধৰণে মালচিং কৰি দিব লাগিব। ধান খেৰে বা পেলনীয়া জাবৰ পাত শুকান পাত তেনেকুৱা ধৰণে গুৰিত দিব লাগিব। গতিকে ঠাণ্ডা ছিজন সোমোৱাৰ লগে লগে ড্ৰেগন ফলৰ গুৰিটো ভালকৈ চাফা কৰি তেনেকুৱা ধৰণে মালচিং কৰি দিব লাগিব। মালচিং অৰ্থাৎ ড্ৰেগন ফলৰ চাৰিওফালে গছৰ চাৰিওফালে চাফা কৰি গোবৰ দি ধান খেৰ অথবা শুকান পাতেৰে ভালকৈ ঢাকি দিয়া। এইটো কৰিলে ড্ৰেগন ফলৰ গছ ঠাণ্ডা ছিজনতো ভালে থাকে আৰু ফ্ৰুটিং ছিজনৰ কাৰণে উপযুক্ত কৰি ৰাখিব লাগে। ড্ৰেগন ফলৰ দুবাৰ সাৰ দিব। এবাৰ ঠাণ্ডা ছিজন সোমোৱাৰ আগে আগে অৰ্থাৎ কাতি মাহত আৰু এবাৰ বহাগৰ আগে আগে অৰ্থাৎ ফাগুন চ'ত মাহত। এই 2 মাহত ভালকৈ চোৱা চিতা কৰি সাৰ প্ৰয়োগ কৰিলে গোবৰ সাৰ প্ৰয়োগ কৰিলে ভাল। আৰু গোবৰ দিওঁতে শুকান গোবৰহে দিব লাগে, পচা গোবৰ দিলেহে ভাল। কেঁচা গোবৰ যদি কেনেবাকৈ ড্ৰেগন গছৰ ওচৰত পৰে তেতিয়াহ'লে ইয়াত ফাংগাছ লাগিব পাৰে। সেইকাৰণে কেঁচা গোবৰ দিব নালাগে। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। আপোনালোকে জানে যে ড্ৰেগন ফল সম্পৰ্কীয় বহুত নতুন নতুন কথা লৈ মই মোৰ ভিডিঅ'টোত আহি আছোঁ। গতিকে এই খেতি সম্পৰ্কীয় নতুন নতুন কথাৰ কাৰণে নতুন নতুন জানকাৰীৰ কাৰণে মোৰ চেনেলটো বিশ্বনাথ কৃষি সখী চেনেল ছাবস্ক্ৰাইব কৰি লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাই ইমানতে সামৰিলোঁ।